খুমটাই সমষ্টিৰ বাবে এটা উল্লেখনীয় দিন কিয়নো আজি খুমটাই সমষ্টিৰ চাৰিটাকৈ পানী যোগান আঁচনি আজি মুকলি কৰিছে খুমটাই সমষ্টিৰ বিধায়ক মিনাল শইকীয়া এই মুহূৰ্তত ফিতা কাটি পানী যোগান আঁচনি মুকলি কৰা দেখা পোৱা গৈছে খুমটাই সমষ্টিৰ বিধায়কগৰাকীয়ে আৰু এই মুহূৰ্তত গাঁৱৰ ৰাইজে খোলে তালে তেওঁক আদৰি অনা দেখা পোৱা গৈছে আৰু আজি চাৰিটাকৈ পানী যোগান আঁচনি মুকলি কৰিব খুমটাই সমষ্টিৰ বিধায়ক মিনাল শইকীয়া আমি কথা পাতিম আপোনাৰ ওচৰলৈ আমি দহটা মুকলি কৰিব আজি খুমটাই সমষ্টিৰ আৰু কিমান পানী যোগান আঁচনিৰ কাম চলি আছে এতিয়া আমাৰ যিটো জল জীৱন মিছনৰ প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়াৰ যিটো সপোন যে প্ৰত্যেক ঘৰ মানুহে ৰানিং ৱাটাৰ অকল বেলেগ ৱাটাৰ নহয় ৰানিং ৱাটাৰ পাব লাগিব সেইমতে কিছুমান আমি নতুন আঁচনি পানী যোগান আঁচনি নতুনকৈ বনাইছোঁ আৰু কিছুমান সংযোজিত কৰিছোঁ ধৰক এটা পানী যোগান আঁচনি আগতে 200 ঘৰ মানুহক দিছিল তাক আমি উন্নত মানদণ্ড কৰি ধৰক 500 ঘৰ কৰাইছোঁ আৰু কিছুমান জেগাত যিবিলাক ওচৰে পাজৰে নাছিলে তাত নতুন আমি আঁচনি প্ৰস্তুত কৰিছোঁ আৰু আজি খুমটাই সমষ্টিত 10টা কৰা হ'ব তাৰে 3টা নতুন আৰু 7টা সংযোজিত মানে বহল প্ৰসাৰ কৰি পেলাই অপেনিং কৰা হ'ব আৰু কিমান দিনৰ ভিতৰত খুমটাই সমষ্টিৰ যিটো পানীৰ সমস্যা আছিলে গাঁৱৰ গাঁওবাসীৰ সমস্যা কিমান দিনৰ ভিতৰত সম্পূৰ্ণ সমস্যাটো শেষ হ'ব অল ইণ্ডিয়া টাৰ্গেট আছিল 2024 কিন্তু আমি লক্ষ্য ৰাখিছোঁ যে 2022ৰ ভিতৰত যাতে প্ৰত্যেক ঘৰ মানুহে টেপ খুলিলে পানী পায় আৰু কিমান কাম চলি আছে খুমটাই সমষ্টিত আৰু বহুত কাম চলি আছে এইটো মানে চিধাই কৈ দিবই নোৱাৰি প্ৰত্যেক ঘৰ মানুহে পানী পাব সেইটোৱে নিশ্চিতভাৱে খুব কম সময়ৰ ভিতৰতে খুমটাই সমষ্টিৰ প্ৰত্যেক ঘৰ লোকেই আচলতে বিশুদ্ধ পানী লাভ কৰিব আৰু এই মুহূৰ্তত খুমটাই সমষ্টিৰ বিধায়ক মিনাল শইকীয়াই খুমটাই সমষ্টিৰ এটা পানী যোগান আঁচনি মুকলি কৰিছে আৰু কিছু সময়ৰ পিছতে 10টাকৈ পানী যোগান আঁচনি শুভাৰম্ভ কৰিব মিনাল শইকীয়া আৰু খুব কম সময়ৰ ভিতৰতেই ভাৰত চৰকাৰৰ জল জীৱন মিছনৰ অধীনত খুমটাই সমষ্টিৰ প্ৰত্যেক ঘৰ লোকেই বিশুদ্ধ পানী লাভ কৰিব বুলি মন্তব্য কৰিছে খুমটাই সমষ্টিৰ বিধায়ক মিনাল শইকীয়াই।